যিকেইখন বিদ্যালয়ে গুণোৎসৱত দুটা বছৰ এ প্লাছ কৰি পাই থাকে, সেই স্কুলত যদি সৰ্বশিক্ষা কোনোবা ষ্টেট স্কুল বা কণ্ট্ৰেকচুৱেল টিচাৰ আছে, তেওঁলোকক আমি ডাইৰেক্ট ৰেগুলাৰাইজ কৰিম। হ'ব, দুবছৰ হ'ব লাগিব। আৰু এনেও মোৰ কিবা কিবি ইচ্ছা আছে চবক কৰা, কিন্তু আপোনালোকক আগত কৰিম যে এইখিনি স্কুলত এ প্লাছ দুবছৰ একেলগে পালে, সেইকাৰণে এইবাৰ যিখিনি এ প্লাছ পালে সিহঁতক ট্ৰেঞ্চফাৰ ট্ৰেঞ্চফাৰৰ পৰা যাব হাত দিব, যে বেছি লাগি থাকিলে নেক্সট স্কুলখনত গ'লেতো এইটো ৰেকৰ্ড নাপাব। এইবাৰো যেতিয়া এ প্লাছ পালে, অহাবাৰো এ প্লাছ পালে, তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছোঁ যে এক দিনত ৰেগুলাৰাইজেশ্যন হ'ব। গতিকে আজিয়ে মই কৈ থৈ দিছোঁ। আৰু এই বছৰ গুণোৎসৱটো আহিয়ে গ'ল, এতিয়া ডিচেম্বৰ নহয় জানো ৰমেশ, জানুৱাৰীত আহিয়ে গ'ল, বিহু ৰেগুলাৰাইজেশ্যনৰ কাগজ লৈয়ে বিহু খাব পাৰিব, হয়নে নহয়? গতিকে আপোনালোকে খুব ধুনীয়াকৈ এই স্কুলখিনি জানুৱাৰীৰ কাৰণে একেবাৰে সাজু কৰি ৰাখক, দুবাৰ এ ক্লাছ পাব লাগে। আৰু মনত এটা প্ৰতিজ্ঞা লৈ যাওক যে কাষৰ প্ৰাইভেট স্কুলকেইখনক আমি কম্পিটিশ্যন দিম। এইবাৰ আপোনালোকৰ তাত যেতিয়া গুণোৎসৱ যাব, মই গুণোৎসৱৰ ইনভেষ্টিগেটৰ কেইজনক ক'ম যে কাষত আশে পাশে কি প্ৰাইভেট স্কুল আছে অলপ চাই আহিবি, যাতে তৃতীয় বছৰ আমি সেই প্ৰাইভেট স্কুলখিনিত অলপ হ'লেও, দুজন হ'লেও ষ্টুডেণ্ট কমিছে নে নাই, গভৰ্ণমেণ্ট স্কুলত দুজন হ'লেও স্কুল বাঢ়িছে নে নাই, আমি যাতে অকণমান চাব পাৰোঁ। এটা নিৰ্দেশ নহয়, ডাইৰেকশ্যনো নহয়, এটা অনুৰোধ। কিন্তু এই অনুৰোধটো কৰাৰ আগতে মোৰ মনত অলপমান নিজৰো মই ভাল পোৱা নাই, কাৰণ ইয়াত মোৰো অলপ প্ৰব্লেম আছে। তথাপিতো আপোনালোকৰ ল'ৰা ছোৱালী যদি অসমীয়া মিডিয়ামত পঢ়ি আছে, ইংৰাজী মিডিয়ামত পঢ়া নাই, তেতিয়াহ'লে লাহেকৈ নিজৰ স্কুলখনত লৈ অহাৰ চেষ্টা কৰিম। যদি ইংৰাজী মিডিয়ামত আছে মই জোৰ নিদিওঁ, কাকো মিডিয়াম চিডিয়াম চেঞ্জ কৰিবৰ কাৰণে মই পৰামৰ্শ নিদিওঁ। নিজৰ ল'ৰা ছোৱালীজন স্কুলত থাকিলে পঢ়াবৰ কাৰণে মনটো আৰু ভাল লাগিব। এই লাহে কৰি, মই আজিয়ে বৈপ্লৱিক কৰিব পোৱা নাই, লাহে কৰি আমি অসমৰ শিক্ষক সমাজক প্ৰেৰণা দিব লাগিব যে তোমালোকে নিজৰ ল'ৰা ছোৱালীখিনিক নিজৰ স্কুলখনতে যদি ৰখা আৰম্ভ কৰা, নিজে নিজে এডুকেশ্যনটো বহুতখিনি আগবাঢ়ি যাব। কাৰণ দেউতা মাৰ শক্তি, শিক্ষক শিক্ষয়িত্ৰীৰ শক্তি, দুয়োটাই যেতিয়া লাগি যাব, আদি গুৰু বিদ্যা গুৰু দুয়োটা এক জেগাত সোমাই যাব, তেতিয়া এই স্কুলে ভাল কৰিব, হয়নে নহয়? গতিকে আজিয়ে মই কোৱা কোনো এইটো নিৰ্দেশো নহয়, এটা মাত্ৰ আপোনালোকক মই এটা হায়াৰ গ'ল এটা দিলোঁ যে এই গ'লটো আমি কেতিয়াবালৈকে কৰিব পাৰিম নেকি, যদি দহ পাঁচজনেও কৰোঁ, লাহে লাহে আমাৰ সমাজত এনেকুৱা এজনে প্ৰতিষ্ঠান খুলিলে চবেই প্ৰতিষ্ঠান খুলিলে, হয়নে নহয়? গতিকে এজন দুজনে ব্যতিক্ৰম হ'ব আৰম্ভ কৰিলে সকলো ব্যতিক্ৰম হ'ব আৰম্ভ কৰিব। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আমাৰ নিপুণ অসম মিছন আৰম্ভ হৈছে। এই মিছনটোৰ জৰিয়তে আমি ল'ৰা ছোৱালীক খুব ফাষ্ট লাৰ্ণিং কৰাব পাৰোঁ। যিবিলাক কনচেপ্ট বুজি নাপায়, কথা আমাৰ লিখা কথা যিবিলাক বহুত আমাৰ সমস্যা আছে, ইয়াৰ ওপৰত আমাৰ যিখিনি ষ্টাডি মেটেৰিয়েল সেইখিনিও আমি আপোনালোকলৈকে পঠাম। নিপুণ অসম যিটো আমি কাম হাতত লৈছোঁ, এই কামটোক অকণমান আপোনালোকে ছিৰিয়াছলি কৰাৰ কাৰণে আৰম্ভ কৰক, তেতিয়া আমাৰ ল'ৰা ছোৱালীখিনি বহুত আগবাঢ়ি যাব। আজি আমাৰ অসম চৰকাৰৰ হৈ আমি আপোনালোকক অভিনন্দন জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। এই জ্ঞান আৰু বিদ্যালয়ৰ মন্দিৰ, যাক জ্ঞান আৰু প্ৰজ্ঞাৰ মন্দিৰ, আপোনালোকৰ সাধনাৰ ফলত নিৰ্মাণ হৈছে, তাক আপোনালোকে তলত পৰিব নিদিব। ইয়াক যিমান পাৰে ওপৰত লৈ যাওক, তলত পৰিব নিদিব, যাতে কালি পৰহি আপোনালোকৰ স্কুলত গুণোৎসৱ যোৱাৰ প্ৰয়োজনে নাই, যে এনি ডে এনি টাইম আহক আমি সদায় ৰেডি। এই ধৰণৰ পৰিৱেশ এটা আমি নিৰ্মাণ কৰিব লাগিব। আমাৰ ইয়াত ডক্টৰ বিজয়া চৌধুৰী আৰু বিজয়া চৌধুৰী আৰু ওম প্ৰকাশ আছে। মই অনুৰোধ কৰিম যে এই 4,441খন স্কুলৰ বাবে এটা গুণোৎসৱত যাওঁতেও বা তেওঁলোকৰ অভাৱ অভিযোগ তেওঁলোকে ক'ব পৰা এটা গুণোৎসৱ এ প্লাছ পোৱা স্কুলখিনিৰ কাৰণে এটা বেলেগ কৰি পৰ্টেল এটা আৰম্ভ কৰক, যাতে তেওঁলোকৰ কথাখিনি তেওঁলোকে ক'ব পাৰে আৰু আমিও তেওঁলোকক যিমান পাৰোঁ তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰি দিব পাৰোঁ।
শিক্ষা বিভাগক মই এটা আহ্বান জনাম, লাহে লাহে আমাৰ পাঠ্যক্ৰম বিলাকক এটা পৰিৱৰ্তন কৰিব লাগে। কেনেকুৱা যে আজি আমাৰ অসমীয়া মাধ্যমৰ প্ৰতিখন বিদ্যালয়ত প্ৰত্যেক বিজ্ঞান আৰু অংকৰ কিতাপত ইংৰাজী প্ৰতিশব্দৰ ব্যৱহাৰেৰেহে এইবাৰ আমাৰ টেক্সটবুকখন উলিয়াব লাগে। অকল ইংৰাজী প্ৰতিশব্দ নহয়, ক'ৰবাত ক'ৰবাত হিন্দীৰ প্ৰতিশব্দটো আমি ব্যৱহাৰ কৰিব লাগে। কাৰণ আমাৰ ল'ৰা ছোৱালীক অকল আমি শদিয়াৰ পৰা ধুবুৰীত নহয়, মাধ্যম আমাৰ য'ত যেনেকৈ আমি দুখন কিতাপ বিজ্ঞান অংক আমি পঢ়াব খুজিছোঁ ইংৰাজীত, সি এটা বেলেগ এটা প্ৰয়াস। কিন্তু অসমীয়া মাধ্যম বঙালী মাধ্যমৰ কিতাপতো আমি লাহেকৈ টেক্সটবুকবিলাকত ইংৰাজী প্ৰতিশব্দবিলাক ব্যৱহাৰ কৰি যাব লাগে, যাতে আমাৰ ল'ৰা ছোৱালীয়ে যি সময়তে নেকি বহল পৃথিৱীলৈকে যাব লাগে তেওঁলোকে যাতে কষ্ট নাপায়। স্পকেন হিন্দী আমাৰ বাবে খুব প্ৰয়োজনীয়, সেইকাৰণে আমাৰ কিতাপত অসমীয়া প্ৰতিশব্দ হিন্দীটো আমি ব্যৱহাৰ কৰা আমি জানিব লাগে। অন্তত দুই এটা পাঠ্যক্ৰমত আমি অসমীয়া আৰু ইংৰাজী প্ৰতিশব্দ ব্যৱহাৰ কৰিলোঁ, দুই এটা পাঠ্যক্ৰমত আমি অসমীয়া আৰু হিন্দী ব্যৱহাৰ কৰিলোঁ, আমাৰ ল'ৰা ছোৱালীৰ জ্ঞান বহু পৰিমাণে বাঢ়ি যাব। মিডিয়াম অসমীয়াই থাকিব, কিন্তু অন্তত আমি যেতিয়া ল'ৰা ছোৱালীক গণিত বুলি শিকাম, গণিতৰ পুথি উইদিন ব্ৰেকেট মেথামেটিক্স লিখা থাকিলে ল'ৰা ছোৱালী বহুত আগবাঢ়ি যাব পাৰিব। লগত যিবিলাক জেগাত বিজ্ঞানৰ কিতাপত গছ জন্তুৰ নাম আছে, তাৰ লগত তাৰ বোটানী আৰু জুৱলজিকেল নামটো উইদিন ব্ৰেকেট দিয়াৰ বাবে আমি আৰম্ভ কৰিব লাগে। তেতিয়াহ'লে ল'ৰা ছোৱালীৰ এটা নতুন, আজি আমি মানুহ মানুহ লিখি আছোঁ, ক'ৰবাত লিখি দিয়ক হিমোচেপিয়ান্স বুলি, ই মানুহৰ জ্ঞান বহু পৰিমাণে কিতাপখন বহুত ইণ্টাৰেষ্টিং কৰি তুলিব। সেইবাবে মই আমাৰ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্টক আহ্বান জনাম যে আমাৰ টেক্সটবুকখিনি এটা ট্ৰেন্সফৰ্মেশ্যনৰ মাজেদি লৈ যাব লাগে। মেক্সিমাম অসমীয়াত আমি ব্যৱহাৰ কৰা শব্দৰ লগত বিজ্ঞানৰ প্ৰতিশব্দবিলাকো আমি ব্যৱহাৰ কৰিব লাগে বিজ্ঞানৰ পাঠ্যপুথিত। ছ'চিয়েল মাধ্যম বা আন যিবিলাক টেক্সটবুক আছে তাৰ লগত ইংৰাজী আৰু হিন্দীৰ প্ৰতিশব্দবিলাকো উল্লেখ কৰি থ'ব লাগে, যাতে আমাৰ ল'ৰা ছোৱালীয়ে ভাবিব বাধ্য হয় যে কাষৰ ইংৰাজী স্কুলখনতকৈ মই বেছি ভাল শিক্ষা আমাৰ স্কুলখনত লাভ কৰিব পাৰোঁ। মই আৰু এটা আপোনালোকক ব্যক্তিগত অনুৰোধ কৰিম, দুটা বস্তুত কম্প্ৰমাইজ নকৰিব। খুব মনটো বেয়া লাগে যেতিয়া মই অভিযোগ শুনো যে স্কুল ইউনিফৰ্মত বোলে কোনোবা শিক্ষক শিক্ষয়িত্ৰীয়ে ভালকৈ স্কুলৰ ইউনিফৰ্মটো দিয়া নাই। অকণমান আপোনালোকে নজৰ দিব যে অন্তত আপোনালোকৰ স্কুলকেইখনৰ যাতে ইউনিফৰ্মৰ কোৱালিটিটো খুব ভাল হয়। ইউনিফৰ্মৰ পইচা আপোনালোকৰ তাতে ইতিমধ্যে আছেই, কিবা এটা ইনষ্ট্ৰাকশ্যন দিয়া কথা আছিল, দিলে নে নাই মই ক'ব নোৱাৰোঁ, বা নাই দিয়া যদি দি দিব, এইবাৰ আপোনালোকে ইউনিফৰ্মখিনি অকণমান কোৱালিটিটো মেইনটেইন কৰাৰ কাৰণে উইদিন ডেট মানি আপোনালোকে অলপ কোৱালিটিটো মেইনটেইন কৰাৰ কাৰণে চেষ্টা কৰক, যাতে গুণোৎসৱ এ ক্লাছ বুলি চাইনবোৰ্ডত লিখা স্কুলত সোমালেই মানুহে যাতে অলপ বেলেগ ভাবিব আৰম্ভ কৰে যে ইয়াত ইউনিফৰ্মযোৰো বেলেগ, মিড ডে মিলৰ কোৱালিটিটো অলপমান ইম্প্ৰুভ কৰি লওক, যাতে আপোনালোকৰ স্কুলকেইখনত গ'লেই বেলেগ স্কুলতকৈ আমি যাতে অলপ হ'লেও কিবা